আশা কৰিছো সকলোৰে ভাল আৰু মই তাৰিখ নাই আজি আপোনালোকৰ কাৰণে এটা ভিডিঅ' লৈ আহিছো গৰম দিনৰ স্কিন কেয়াৰ দিন গৰম দিনতো মই নিজৰ স্কিনটো কেনেদৰে ভালকে ৰাখো কেনেদৰে স্কিনৰ যত্ন লওঁ কি কি কৰো আপোনালোকক গোটেইখিনি দেখুৱাম আজি আহকচোন আৰু গৰম দিনত নিজৰ স্কিনটো ভালে ৰাখিবলৈ মই কিছুমান আইচ কিউব ব্যৱহাৰ কৰোঁ আৰু এই আইচ ক্ৰীউবসমূহ পৰাপক্ষত মই ঘৰুৱা সামগ্ৰীৰে তৈয়াৰ কৰিবলৈ যত্ন কৰোঁ আৰু মোৰ ভাল লগা আইচক্ৰীউবসমূহৰ ভিতৰত আটাইতকৈ ফেভৰেট আইচ কিউবটো হ'ল এল'ভেৰা মিনি আইচ কিউব আৰু যিহেতু এল'ভেৰা আমাৰ স্কিনৰ কাৰণে অতিকৈ উপকাৰী হয় আৰু এল'ভেৰাই আমাৰ স্কিনত থকা একনি পিম্পলছ ড্ৰাইনেছ আৰু লগতে ছানবাৰ্ণো আঁতৰাই তো এল'ভেৰা আমাৰ কাৰণে বহুত উপযোগী হয় আৰু মই আজি আপোনালোকক দেখুৱাম এল'ভেৰা মিনি আইচক্ৰুবনো আমি কেনেকৈ ঘৰতে সহজ উপায়েৰে বনাব পাৰোঁ আহকচোন আৰু এইডাল লৈছোঁ মই এল'ভেৰা এইডাল ভালকৈ ধুই লৈছোঁ গছৰ পৰা ছিঙি অনাৰ পিছত দুই তিনি মিনিট এনে পানীত ভিজাই থৈছিলোঁ কাৰণ ইয়াতে এটা গ্ৰীণ কালাৰৰ আঠা থাকে এই আঠাটো যদি ভালকৈ ধোৱা নাযায় তেন্তে স্কিনত ব্যৱহাৰ কৰাৰ পিছত খোজা এইটো তো সেইটো সেইকাৰণে ভালকৈ ধুই ল'ব লাগে ভালকৈ ধুই লৈছোঁ এতিয়া এই চাওকচোন সৰু সৰু কাইট আছে ছাইডবোৰত এ কাটবৰ আঠৰাইলম এনেকে এনেকে সাইডটো কাটি দিব এইটোৰ সাইডটো কাটি লৈছো এইটো চাইডো কাটি ল'ম দুইটা চাইড কাটি ল'ম আৰু যিহেতু আমাৰ সকলোৰে ঘৰত এল'ভেৰা থাকেই ত' আপোনালোকেও এইটো ব্যৱহাৰ কৰিব পাৰে আৰু যদিহে কাৰোবাৰ ঘৰত নাই ত' এল'ভেৰাৰ পুলি কিনিব পায় বজাৰত তো আনি কিনে আপোনালোকে ৰুব সৰু সৰুকৈ পিচ পিচ কৰি কাটি লৈছোঁ পিচ পিচ কৰি কাটি ললোঁ কেইবাটাও পিচ হৈছে এনেকুৱা সৰু সৰু কেইবাটাও পিচ হৈছে আৰু এই পিচকেইটা এতিয়া মই এই বস্তুটোৰ পৰা ওপৰৰ যিটো বাকলি সেই বাকলিটো এফালে এৰুৱাই দিম চাওঁ সেইটোৰ পৰাই এইখিনি এৰুৱাই দিলোঁ আৰু ইয়াতে চাওঁ ভালকৈ এয়া মোৰ কিউবোৰ কিউব ৰেডি হৈ গ'ল এতিয়া কাটি লোৱা এল'ভেৰা কিউবখিনি দুঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি দিম ফ্ৰিজত ৰখা দুঘণ্টা হৈ গ'ল এতিয়া আৰু মই এল'ভেৰা আইচ কিউবখিনি এতিয়া ফ্ৰিজৰ পৰা উলিয়াই লৈছোঁ এতিয়া মোৰ এল'ভেৰা আইচ কিউব ৰেডি হৈ গ'ল এয়া এয়া প্ৰায় দুঘণ্টাত হ'লোঁ ফ্ৰিজত আৰু এতিয়া মই এইখিনি ফ্ৰিজত লগাই দেখুৱাম আপোনালোকক আৰু যিহেতু গৰম দিনত মুখৰ বৰ এটা যতন লৈ থাকিবলৈ মন নাযায় ইমান গৰম যিহেতু তো এনেকুৱা কিছুমান ইজি ইজি প্ৰচেছ যদি আমি শিকি লওঁ তো আমাৰ কাৰণে সুবিধা হয় আৰু টাইমো বাচি যায় তো কিন্তু গৰমৰ দিন আৰু যিকোনো এজৰ মানুহে লগাব পাৰে যিহেতু ইয়াৰ একো ছাইড এফেক্ট নাই নেচাৰেল বস্তু হয় ত' যিকোনো এজৰ মানুহে লগাব পাৰে আৰু আমি যেতিয়া ৰ'দৰ পৰা আহোঁ ত' তেতিয়া ডাইৰেক্ট আমি আহিয়ে এল'ভেৰা লগাই দিব লাগে স্কিনত তেতিয়া ৰ'দে পূৰা ছালটো ভাল হৈ যায় এনেকৈ আইচ কিউব বনাইও লগাব পাৰে আৰু যদি নহয় এনেকৈ আপোনালোকে নলগায় তো ডাইৰেক্ট এল'ভেৰাটোও এনেকৈ লগাই দিব পাৰে ফেচত ত' তেতিয়া ডাইৰেক্ট ছানবাৰ্ণটো উঠি যাব ত' মোৰ এতিয়া গোটেই ফেচত এপ্লাই হৈ গ'ল ভালকৈ আৰু এতিয়া মই দহ মিনিট ৰখিম তাৰপিছত মই মুখখন ধুই দিম আৰু মই এতিয়া মুখখন ধুই আহিলোঁ চাওকচোন পূৰা ক্লিন হৈ গৈছে আৰু এনেদৰে আপোনালোকেও ঘৰতে এল'ভেৰা আইচ কিউব বনাই কিনে নিজৰ ফেচত এপ্লাই কৰিব পাৰে খুব এটা ভাল ৰিজাল্ট পাব আৰু যাৰ যাৰ মুখত পিম্পলছৰ পৰা হোৱা কলা দাগসমূহ ৰৈ যায় আৰু তে তেখেতসকলে যদি দুসপ্তাহ কণ্টিনিউ এনেকৈ এল'ভেৰা মুখত এপ্লাই কৰে তেন্তে আপোনালোকৰ সেই দাগসমূহৰ সমস্যা নাইকিয়া হৈ যাব লাহে লাহে ডাগসমূহ কমি আহিব আৰু আপোনালোকে তেনেকৈ ইউজ কৰিব পাৰে এল'ভেৰা আৰু ভিডিঅ'টো মই ইমান দীঘলীয়া নকৰোঁ ইমানতে সমাপ্ত কৰিলোঁ বাই বাই আৰু আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট লগতে ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ